আজি ইমান মানুহ কোৱা কি লাগে একো নালাগে আপুনি মোৰ কাৰণে যিখিনি কৰিছে তাৰ বাবে মই আপোনাৰ ওচৰত সদায় ঋণী হৈ ৰম কিন্তু নিজৰ সুখ শান্তিৰ স্বাৰ্থত আনৰ জীৱনত অশান্তি দিয়া ছোৱালী মই নহয় মোক ক্ষমা কৰিব দাদা মোৰ স্বাভিমানে এইখন ঘৰত মোক এক মুহূৰ্তও থাকিবলৈ অনুমতি দিয়া নাই মই যাবই লাগিব জুনাক এৰাবাটে উপভোগ কৰক অহা 10 অক্টোবৰৰ পৰা সোমবাৰৰ পৰা শনিবাৰলৈ সন্ধিয়া 7:30 বজাত নিশা 11 বজাত কেৱল ৰেঙনিত।